নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছোঁ এটা ব্ৰেকিং নিউজ গোলাঘাটত মহিলাৰ হত্যাকাণ্ড গোলাঘাটৰ চাৰিঙিয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা এগৰাকী মহিলাক হত্যা কৰি পুতি থলে ঘৰৰ পাছপালৰ বাৰীত অভিযুক্তৰ স্বীকাৰুক্তিৰ ভিত্তিত দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে গাঁত খান্দি উলিয়ালে মহিলাগৰাকীৰ অৰ্ধ উলংগ মৃতদেহ এসপ্তাহে নিখোজ হৈ আছিল ভুক্তভোগী মহিলাগৰাকী জি এন আৰ চিৰ স্বাস্থ্যমিত্ৰ আছিল ভুক্তভোগী মহিলাগৰাকী ৰোগী থকা বুলি চাৰিঙিয়ালৈ ফোন কৰি মাতি আনিছিল দীপক হাজৰিকাৰ পত্নীক আৰু তাৰ পাছতে মহিলাগৰাকীক দলবদ্ধ ধৰ্ষণ হত্যা কৰাৰ অভিযোগ দুৰ্ভগীয়া স্বামীৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত যুগল নায়কক লগতে আন দুজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে অভিযুক্ত যুগল নায়কৰ স্বীকাৰুক্তিৰ ভিত্তিতে গাঁত খান্দি উলিয়ালে মহিলাগৰাকীৰ মৃতদেহ আৰক্ষীয়ে মহিলাগৰাকীৰ মৃতদেহৰ লগত উদ্ধাৰ কৰিছে চাইকেল আৰু চশমা হাত ভৰি বন্ধা আৰু অৰ্ধ উলংঘ অৱস্থাত অৰ্ধগলিত মৃতদেহ উদ্ধাৰৰ পাছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি ইপিনে হত্যাকাণ্ডত জড়িত প্ৰতিটো অভিযুক্তক গ্ৰেপ্তাৰ কৰি ফাঁচী প্ৰদানৰ দাবীৰে চৰকাৰ তথা আৰক্ষী প্ৰশাসনক আহ্বান ভুক্তভোগী মহিলাগৰাকীৰ দুৰ্ভগীয়া স্বামীৰ চৌদিশে বহাগৰ উষা এই বহাগৰ উষা উদ্দীপনাৰ মাজতে গোলাঘাট জোকাৰি গৈছে এই ঘটনাই এগৰাকী মহিলাক দলবদ্ধ ধৰ্ষণ কৰি হত্যা কৰাৰ এটি চাঞ্চল্যকৰ ঘটনা সন্মুখলৈ আহিছে মহিলাগৰাকীক হত্যা কৰি ঘৰৰ পাছফালে পুতি থোৱা হৈছে বাৰীত পুতি থোৱা হৈছে মহিলাগৰাকীৰ নস্বদেহ অভিযুক্তৰ স্বীকাৰোক্তিৰ ভিত্তিত দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে গাঁত খান্দি উলিয়ালে মহিলাগৰাকীৰ অৰ্ধ উলংঘ মৃতদেহ এসপ্তাহে নিখোজ হৈ আছিল এই ভুক্তভোগী মহিলাগৰাকীক জি এন আৰ চিৰ স্বাস্থ্য মিত্ৰ আছিল এইগৰাকী মহিলা ৰোগী থকা বুলি চাৰেংগীয়ালৈ ফোন কৰি মাতি নিছিল দীপক হাজৰিকাৰ পত্নীক আৰু তাৰ পিছত মহিলাগৰাকীক দলবদ্ধ ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ মহিলাগৰাকীৰ স্বামীৰ এই ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত যুগল নায়কক লগতে আন দুজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে অভিযুক্ত যুগল নায়কৰ স্বীকাৰোক্তিৰ ভিত্তিতে গাঁত খান্দি উলিওৱা হৈছে মহিলাগৰাকীৰ মৃতদেহ আৰক্ষীয়ে মহিলাগৰাকীৰ মৃতদেহৰ লগত উদ্ধাৰ কৰিছে চাইকেল আৰু চশমা হাত ভৰি বন্ধা আৰু অৰ্ধ উলংঘ অৱস্থাত অৰ্ধগলিত মৃতদেহ উদ্ধাৰৰ পাছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি হত্যাকাণ্ডত জড়িত অভিযুক্তক গ্ৰেপ্তাৰ কৰি ফাঁচীৰ দাবীৰে চৰকাৰ তথা আৰক্ষী প্ৰশাসনক আহান জনাইছে অঞ্চলটোৰ ৰাইজে এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ গোলাঘাটত তীৱ চাঞ্চল্যই বিৰাজ কৰিছে আজি আঠ তাৰিখৰ পৰা আজি চৈধ্য তাৰিখে যোগানায়কৰ ঘৰত এখন চাইকেল উদ্ধাৰ হৈছে ফুটেজত ওলাইছে কিন্তু কিন্তু ইয়াৰ পৰা উভতি যোৱা কোনো তাত ফুটেজত নাই আৰু সেই চাইকেলখন আজি চাইকেলখন তেওঁলোকৰ ঘৰৰ পিছফালে এটা গাঁতত পুতি থৈছিলে ওপৰত জুই জ্বলাই থৈছিল আৰু তলত চাইকেলখন আছিলে চাইকেলৰ চশমা জোৰ ওলাইছে কিন্তু আজিৰ তাৰিখলৈকে মানুহজনী নিৰ্দেশ হৈ আছে মানে বহুতে কি ক'ব এতিয়া এতিয়া মানে হয়তো সেই ছোৱালীজনী ক'ৰবাত বিক্ৰী কৰি দিছে কোনোবা নাৰী দেৱ ব্যৱসায় চক্ৰক বা নতুবা বহুতেনো সন্দেহ কৰি সন্দেহ কৰিছে হয়তো তেখেতক মাৰি পেলোৱা হৈছে ইতিমধ্যে তেখেতক ৰেপ কৰি মৰা হৈছে অলৰেডি দণ্ডাধীশ মহোদয়ে এইটো বস্তুটো চাই পেলাই দেখিছেই আপোনালোকে সকলোৱে দেখিছে ৰাইজে এইটো কোনো কাৰণতে হ'ব নোৱাৰে এইটো এটা দুটা মানুহে কৰিব নোৱাৰা কাম এইটো কেইবাটাও মানুহো জড়িত আছে ইয়াত যি যুগল নায়ক বুলি এজন ওলাইছে তেখেতক ভালকৈ সোধ পোছ কৰক গোটেই মানুহখিনি ওলাই পৰিব কাৰণ মই একো ধৰিব নোৱাৰোঁ মই একো ধৰিব পৰা নাই কাৰণ এইটো ৰেপ কৰিয়ে মাৰিছে ৰেপ কৰিয়ে মাৰিছে অলৰেডি আপোনালোকে ডেড বডিটো প্ৰত্যক্ষ কৰিলে গম পাবই ৰেপ কৰিয়ে মাৰিছে এইটো আৰু হাত হাত বন্ধা আছে ডিঙিত বন্ধা আছে ভৰি বন্ধা আছে কাপোৰ কানি গোটেই তলফালে কাপোৰ কানি নাই দেই সেইটো কাৰণে এইটো ৰেপ কৰিয়েই মৰা হৈছে আৰু আপোনালোকক প্ৰশাসন প্ৰশাসনক অশেষ ধন্যবাদ ইমানখিনি কৰি দিয়াৰ কাৰণে আৰু অকণমান কষ্ট কৰি উচিত দোষী কেইজনক বিচাৰ কৰি পেলাই যাতে ফাঁচি দিয়াৰ ব্যৱস্থা কৰে এইটোৱেই অনুৰোধ কাৰণ ফাঁচি নিদিলে মোৰ পত্নীৰ আত্মাই শান্তি নাপাব আমি এজ এক্সিকিউটিভ মেজিষ্ট্ৰেট আমি নিজৰ এছ এছপাৰ লোৱা আমি ইনকুৱাৰী ফৰ্মখন ফিল আপ কৰিছোঁ ইয়াৰ পিছত আমি প'ষ্টমৰ্টমলৈ পঠাইছোঁ

তদন্ত হৈ আছে ডিটেইলছখিনি গোটেইখিনি ওলোৱা নাই যুগল নায়ক ধৰা ধৰা হৈছে থাকিব পাৰে তেওঁক মানে সোধ পোছ কৰি থকা হৈছে পুতি থোৱা অৱস্থাত পোৱা হৈছে নাই এইটো তদন্ত চলি আছে এতিয়া আটক কৰা হৈছে দুজন দুজনক সোধ পোছৰ বাবে আটক কৰা হৈছে আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে গোলাঘাটৰ পৰা আমাৰ সাংবাদিক ইউনিছ আলিৰ সৈতে আমি সংযুক্ত হৈছোঁ ইউনিছ এক চাঞ্চল্যকৰ এটি ঘটনা এগৰাকী স্বাস্থ্য মিত্ৰ কেনেদৰে ধৰ্ষণ কৰি হত্যা কৰা হ'ল যুগল নায়ক কোন হয় এইজন যুগ নায়ক কেনেদৰে যুগল নায়ক ধৰা পৰিল সি কি তথ্য এই মুহূৰ্তত লাভ কৰিছে ইউনিছ আহ হয় জয়ন্ত কব লাগিব যিহেতু বহাগৰ দ্বিতীয়টো দিনতে এৰ গোলাঘাটৰ কথা এগৰাকী যি স্বাস্থ্য কৰা হৈছে যুগল নায়ক বুলি যিজন লোক লোক হত্যা কৰা হৈছে যিহেতু আজি বিগত সাতটা দিনে তেওঁ নিৰুদেশ হৈ আছিলে যিগৰাকী স্বাস্থ্য মিত্ৰ আছিলে তেওঁ নিৰুদ্দেশ হৈ আছিলে আহ তেওঁলোকৰ পৰিয়ালৰ লোকে আৰক্ষীৰ ওচৰত কাষ চাপিছিলে কাষ চাপৰ পিছত তেওঁ আহ সমগ্ৰ ঘটনাটো আৰক্ষীক জনোৱা হৈছিলে আৰক্ষীয়ে তদন্ত কৰি যিহেতু যিজন ব্যক্তি যুগল নায়ক যুগল নায়কৰ ঘৰত উদ্ধাৰ হৈছিলে আৰু চশমাখন উদ্ধাৰ হৈছিলে বিদেশ পাৰ্থী আছে আৰক্ষীয়ে যুগল নায়কৰ গোলাঘাটৰ সদৰ থানাত ভোট পোছ কৰাৰ পাছতে তেওঁ মহিলাগৰাকী সাতদিন ধৰি নিখোজ হৈ আছিল ইউনু সাতদিন ধৰি নিখোজ হৈ থকাৰ পিছত আৰক্ষী থানাত কেতিয়া অৱগত কৰা হৈছিল মহিলাগৰাকীৰ সন্ধানহীন সম্পৰ্কে আহ যিহেতু কব লাগিব জয়ন্ত আহ দ্বিতীয়টো দিনাই যি মহিলাগৰাকী পৰিয়ালৰ লোক আছিলে পৰিয়ালৰ লোকে খুমটাই আৰক্ষীৰ এ যি জনোৱা হৈছিলে জনোৱাৰ পাছতে তেওঁক আহ বিচাৰ গোচাৰ কৰি আছিলে কৰি থকাৰ পাছতো আহ যিহেতু যিজন যুগল নায়কৰ যুগল নায়কৰ ঘৰতে লাষ্ট তেওঁ আহিছিলে অহাৰ পাছত আৰক্ষী তদন্তত ওলাই পৰিলে আহ যিহেতু আৰক্ষীয়ে যুগল নায়কৰ ঘৰত যেতিয়া যুগল নায়কক বিচাৰ কোচাৰ কৰি আহিছিলে তেতিয়া তেওঁ যুগল নায়ক পলাই পলাই আছিলে আহ যোৱাকালি গাঁওখনৰ ভি ডি পি পাৰ্টীয়ে যুগল নায়কক কৰায়ত্ত কৰি আৰক্ষীক চম্জাই দিছিলে জয়ন্ত যি স্থানৰ পৰা মহিলাগৰাকী মৃতদেহ উদ্ধাৰ কৰা হৈছে ইউনু সেয়া মহিলাগৰাকীৰ ঘৰৰ বাৰী নে আন কোনো স্থানত মহিলাগৰাকীক পুতি থোৱা হৈছিল লগতে চাইকেলখন লগতে চশমাযোৰো পুতি থোৱা হৈছিল অ কব লাগিব জয়ন্ত যিজন যুগল নায়কৰ যুগল নায়কৰ ঘৰৰ পৰা ঘৰৰ পাছফালে তেওঁ অ গাত খানি পুতি থোৱা হৈছিলে মৃতদেহটো আহ যুগল নায়কৰ ঘৰত পুতি থোৱা হৈছিলে জয়ন্তই এতিয়া কথা হ'ল আৰু বহুকেইজন ইয়াত থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে আৰু বহুকেইটা নৰপিষাচ এই কাণ্ডত জড়িত থকাৰ সন্দেহ কৰা হৈছে গতিকে আৰু কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে স্থানীয় লোকে কি কৈছে আৰক্ষীৰ ওচৰত কি দাবী উখাপন কৰিছে তদন্ত প্ৰক্ৰিয়া আশানুৰূপ ভাৱে চলিছেনে নাই এই মুহূৰ্তত যিহেতু কব লাগিব জয়ন্ত আমি আৰক্ষীত আহ কথা পতা হৈছিলে বহুত পোষ্ট কৰা হৈছিলে যে এই ঘটনাত আৰু কোনোবা লোক জড়িত হব পাৰে নেকি আহ তেতিয়া আৰক্ষীয়ে এটা কথাই কৈছে আমি যিহেতু যুগল নায়কক ইতিমধ্যে আটক কৰিছো আহ যুগল নায়কৰ পাছতে পৰৱৰ্তী পৰ্যায়ত কি কোন কোন জড়িত হৈ আছে বা ইয়াৰ লগত যুগল নায়িকলত কোন আছিলে এ সেই কথা স্পষ্ট হব জয়ন্ত ইউনুছ আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোত সমগ্ৰ ৰাজ্য আচলতে জোকাৰি যোৱা এটা খবৰ সমগ্ৰ ৰাজ্যক পুনৰবাৰ লজ্জানত কৰিলে এই জঘন্য কাণ্ডই এই বৰ্বৰ কাণ্ডই এগৰাকী মহিলা বিবাহিতা মহিলাক মাটি লৈ গৈছিল অতি কৌশলেৰে আৰু সেই মাটি লৈ গৈ দলবদ্ধভাৱে ধৰ্ষণ কৰাৰ এক অভিযোগ উখাপন হৈছে যুগল নায়কৰ বিৰুদ্ধে সন্দেহ উপজিছিল পলাতক অৱস্থাত আছিল আৰু পলাতক অৱস্থাতে যোৱা নিশা আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হয় আৰক্ষীৰ জেৰাত অৱশেষত হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰিবলৈ বাধ্য হয় আৰু যুগল নায়কৰ ঘৰৰ বাৰীতেই মহিলাগৰাকীক পুতি থোৱা হৈছিল মহিলাগৰাকীৰ মৃতদেহ পুতি থোৱা হৈছিল অৰ্ধ উলংঘ অৱস্থাত মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু যাক লৈ এই মুহূৰ্তত তীৱ চাঞ্চল্যই বিৰাজ কৰিছে দোষীক অতি শীঘ্ৰেই কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তি বিহাৰ দাবী উখাপন কৰিছে গোলাঘাটৰ ৰাইজে আহিছো নিৰ্বাচনী বতৰৰ খবৰ লৈ বিহুৰ বতৰত অব্যাহত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি চাৰিটাকৈ স্থানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলাব নিৰ্বাচনী প্ৰচাৰ লামডিঙত উপস্থিত হৈ প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এয়া পোনপটীয়া সম্প্ৰচাৰ লামডিঙৰ পৰা নহয় চৰকাৰৰ পৰা এই আঁচনিৰ নাম দিছিলো আত্মনিৰ্ভৰ অসম দুই লাখ ল'ৰা ছোৱালীয়ে এপ্লিকেশ্যন কৰিছে ইণ্টাৰভিউ চলি আছে তিনি চাৰি মাহৰ ভিতৰত আমি আমাৰ ল'ৰা ছোৱালীবিলাকক দুই লাখকৈ টকা আমি দিম যাতে বেহা বেপাৰ কৰিব পাৰে আৰু তাৰ পিছত তেওঁলোকে বেংকৰ পৰা মুদ্ৰা লোন ল'ব পাৰিব মোদীজীয়ে বিশ লাখ টকালৈকে বেংকৰ পৰা মুদ্ৰা লোন দিয়াৰ স্কীমো ঘোষণা কৰিছে শ্ৰদ্ধা ৰাইজ আমি যেতিয়া কৈছিলো যে আমি অৰুণোদয় আঁচনি আনিম কি আঁচনি বোলে বেংকৰ একাউণ্টত মহিলাসকলে আঠশ ত্ৰিছ টকা পাব কোনেও বিশ্বাস কৰা নাছিলে যে ক'ৰ পৰা পাব কোনে পাব ইলেকশ্যনৰ আগত আমি আঠশ ত্ৰিশ টকা স্কীম আৰম্ভ কৰিলো কংগ্ৰেছে কলে যে ইলেকশ্যন হৈ যাব এই স্কীমো বন্ধ হৈ যাব চৰকাৰৰ অত টকা আছবে কথাইত থাকে এটাটো সম্ভৱ হবেই না অৰুণোদয় চলবে না এতিয়া কি হ'ল আজি আঠশ ত্ৰিশ টকা চাৰে বাৰশ হল আৰু যি যি অৰুণোদয় পোৱা নাই মই মিটিঙত গলে কয় যে দাদা আমাৰ অৰুণোদয়টো কৰি দিয়ে ইয়াতো অৰুণোদয় লগা মানুহ আছেনে নাই কোনে কোনে অৰুণোদয় পোৱা নাই হাত ডাঙৰ জেণ্টছবিলাককো লাগে নেকি অৰুণোদয় নালাগে এতিয়া লাগেনে নাই আপোনালোকক অৰুণোদয় ঠিক আছে এতিয়া মোক আপোনালোকে কওক কিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড আছে এইফালে ৰেচন কাৰ্ড আছে যাৰ যাৰ বাৰীত যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে এইবাৰ আমি সকলোকে অৰুণোদয় আঁচনি দি দিম আৰু ৰামডিঙতো হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব আজি পূজাৰ দিনা কৈ আছো যে যাৰ যাৰ লামডিঙৰ যাৰ যাৰ বাৰীত ৰেচন কাৰ্ড আছে চব বাৰীতে আমি একটা একাটা অৰুণোদয় হাণ্ড্ৰেড পাৰ্চেণ্ট আমি দি আছো কাৰোবাৰ কাৰোবাৰ আধাৰৰ কাৰণে আধাৰৰ কাৰণে ৰেচন কাৰ্ড পোৱা নাই আধাৰ বন্ধ হৈ আছে মই কেইদিনমান আগতে শিলচৰ গৈছিলো শিলচৰত মই কৈ আহিছো যে আমাৰ অসমত বাস কৰি থকা আমাৰ যিবিলাক বহুদিনৰ পৰা বাস কৰি থকা মানুহবিলাকৰ আমাৰ আধাৰ ব্লগ হৈ গৈছে কিবা হৈ গৈছে ডি ভোটাৰ হৈছে ট্ৰিবিউনেলৰ নটিছ আহিছে এই গোটেইবিলাক সমস্যা মই আগামী ছয় মাহৰ ভিতৰত চব সমাধান কৰি দিম এই সমস্যাবিলাক আৰু অসমত নাথাকে ডি ভোটাৰৰ ঝামেলা ট্ৰিবিউনেলৰ ঝামেলা আধাৰৰ ঝামেলা ছয় মাহৰ ভিতৰত আমি চব খতম কৰি দিম কোনো মানুহ যাতে আৰু কষ্টত থাকিব নালাগে শ্ৰদ্ধা ৰাইজ আমি চৰকাৰী চাকৰি লোন অৰুণোদয় ৰেচন কাৰ্ড হ'লে মোদীজীৰ পাঁচ কেজি চাউল ৰেচন কাৰ্ড থাকিলেই আয়ুষ্মান ভাৰতৰ কাৰ্ড যে পাঁচ লাখ টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট উজলা গেছ এইবাৰ আমি তিনিটা নতুন আমি স্কীম কৰিছোঁ মই আপোনালোকক তিনিটা স্কীমৰ বিষয়ে অলপ অলপ মই বুজাই দিব খুজিছোঁ প্ৰথম স্কীম হ'ল যে আমাৰ ফেমিলিবিলাকত একোজন মুৰব্বী মানুহ থাকে সি দাদা হ'ব পাৰে বাবা হ'ব পাৰে এই মুৰব্বী মানুহজন কিবা কাৰণত যদি বেমাৰ হয় কিবা কাৰণত যদি ভগৱানে নকৰক মৃত্যু হয় ঘৰত ইনকাম চৰ্চ বন্ধ হৈ যায় আৰু মানুহজনে যদি কাৰোবাৰ পৰা ধাৰ লৈছিলে বেংকৰ পৰা ধাৰ লৈছিলে পৰিয়ালটোতো আৰু বিপদ হয় আৰু বিপদত কোনেও কাকো চাবও নোৱাৰে কাৰ হাতত ইমান টকা থাকে যে বেলেগক সহায় কৰিব মূল মানুহজনৰ মৃত্যুৰ পিছতেই পৰিয়ালটো ইকনমিকেলি একেবাৰে ডাউন হৈ যায় এইবাৰ আমি ঠিক কৰিছো কি যে পৰিয়ালৰ মূল মানুহজনক চৰকাৰে প্ৰিমিয়াম দিব পাব্লিকে দিব নালাগে আমি চবকে একটা এক ইঞ্চুৰেঞ্চ কৰি দিম আৰু ভগৱানে নকৰক যদি মানুহজন বেমাৰ হয় বা মানুহজনৰ মৃত্যু হয় পৰিয়ালটোৱে ইঞ্চুৰেঞ্চ কোম্পেনীৰ পৰা কেইলাখমান টকা ডাইৰেক্টলি ঘৰত পাবৰ কাৰণে সক্ষম হ'ব সকলো মুৰববী মানুহক যাৰ যাক যিমান ঘৰত মুৰব্বী মানুহ আছে প্ৰত্যেকজন মুৰব্বী মানুহক এইবাৰ আমি চৰকাৰী খৰচত বীমা কৰাই দিম এইটো হ'ল এক নম্বৰ আঁচনি দুই নম্বৰ আঁচনি আমাৰ মেট্ৰিকত পাঁচ লাখ ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিয়ে মেট্ৰিক পাছ কৰে তিনি লাখ এতিয়াও বিছ তাৰিখৰ পিছতেই মেট্ৰিকৰ ৰিজাল্ট দিব কোনোবাই কোনোবাই মেথছৰ পেপাৰখন টান হোৱা বুলি কয় কিন্তু চিন্তা কৰিব নালাগে চবৰ ৰিজাল্ট ভালেই হ'ব ঠিক আছে পাঁচ লাখৰ ভিতৰত তিনি লাখ ল'ৰা ছোৱালী পাছ কৰে কলেজত এক লাখ ল'ৰা ছোৱালী যায় দুই লাখ ল'ৰা ছোৱালী কলেজত নাযায় কিয় নাযায় কলেজত এডমিশ্যন ফিজ লাগে পোন্ধৰ হাজাৰ টকা আহা যোৱা খোৱা দশ হাজার টাকা কিতাব কিনুতে দুই তিন হাজার টাকা তো পঁচিশ হাজার টাকা আমার দুখিয়া মানুহৰ ঘৰত না থাকে আর সেই কারণে মেট্রিক পাস করার পিছতে আমি যদি ভাল লালীটক বিয়া দিবি হয় নহয় আর কোনবা বা নিজেও বিয়া হয়ে যায় এতিয়া মই কৈছোঁ যে আমিও বিয়া দিব নালাগে নিজেও বিয়া হ'ব নালাগে বিয়াটো ঠিক কৰি থ'লেই হ'ল পিছত বিয়া পাতিলে হ'ল মোৰ কথাটো হ'ল চব কলেজত পঢ়িব লাগে কাৰণ আজিকালি ছোৱালীৰ সুবিধা বাঢ়ি বাঢ়ি গৈ আছে সিদিনাখন হোজাইৰ মিটিঙত মই এনাউঞ্চ কৰিছোঁ যে হোজাই তাতে আমি নতুন মেডিকেল কলেজ কৰোঁ ঠিক আছে মেডিকেল কলেজ মানে তাৰ নাৰ্ছিং কলেজো হ'ব আজি ভাৰতত আমাক নাৰ্ছ লাগে শিক্ষয়িত্ৰী লাগে চৰকাৰী চাকৰিত থাৰ্টি পাৰ্চেণ্ট ওমেন ৰিজাৰ্ভেশ্যন থাকে ছোৱালী মানুহ পঢ়িব পাৰে আৰু পঢ়িলে লৰাৰ সমানে উপাৰ্জন কৰিব পাৰে কিন্তু মই এইটোও বুজি পাওঁ যে দেউতাক মাকে ল'ৰা আৰু ছোৱালী দুয়োটা পঢ়াব নোৱাৰে পঁচিছ পঁচিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা লাগে এইবাৰ চৰকাৰে কি সিদ্ধান্ত লৈছে যে লৰাজনক বাবা মাই পঢ়াব আৰু ছোৱালীজনীক মামাই পঢ়াব কি ৰকম পঢ়াব লৰা আৰু ছোৱালী দুয়োটাৰ কাৰণে কলেজত এডমিশ্যন ফিজ দিব নালাগে ফ্ৰী ঠিক আছে তাৰপিছত যিবিলাক ছোৱালীয়ে কলেজত এডমিশ্যন লব সেই ছোৱালীৰ বেংক একাউণ্টত মই দহ হাজাৰ টকা সোমাই দিম আৰু এক বছৰ নহয় হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত দহ হাজাৰ দিম ছেকেণ্ড ইয়াৰত দহ হাজাৰ দিম ছোৱালীটো যেতিয়া ডিগ্ৰী পঢ়িব চাৰে বাৰ হাজাৰ চাৰে বাৰ হাজাৰ চাৰে বাৰ হাজাৰ তিনি চাল দিম আৰু যেতিয়া ইউনিভাৰ্চিটিত পঢ়িব দুই বছর পঁচিশ হাজার পঁচিশ হাজার টাকা করি আমি তার মানে কি টাকা পালে প্রথম দুই বছর বিশ হাজার সাড়ে বারো হাজার প্রায় চল্লিশ হাজার ষাঠি হাজার কলেজত পড়লে টুয়েন্টি ফাইভ টুয়েন্টি ফাইভ ফিফটি থাউজেড এক লাখ দশ হাজার টাকা সরকারে দিব দেউতাক মাক দিব নালাগে সব ছালি এইবাৰ যোনে মেট্ৰিক পাছ কৰে আপোনালোকে চবকে কলেজত এডমিশ্যন দিব স্কুলতো এডমিশ্যন হয় হায়াৰ ছেকেণ্ডাৰী আমি চিট বঢ়াম এডমিশ্যন দিম শ্ৰদ্ধাৰ ৰাইজ এই কামবিলাক আগত কোনেও কৰা নাছিল কোনেও চিন্তাও কৰিব পৰা নাছিল এতিয়া মই যেতিয়া কওঁ যে আমাৰ বাইদেউবিলাকক লাখ পাতিব নাম কংগ্ৰেছে মোক কয় যে কিয় লাখপতি বাইদেউৰ ক'ব লাগে আৰে লাখপতি বাইদেউ বনাম কাৰণে লাখপতি বাইদেউৰ কথা কাতে ফৰ্ম ফিল আপ কৰিছেনে নাই লাখপতি বাইদেউ কোনে কোনে কৰিছে হাত ডাঙৰ বা চবেই কৰিছে কোনে কোনে কৰিছে যিবিলাকে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিছে ইলেকশ্যনৰ পিছতে তেওঁলোকৰ বেংক একাউণ্টত পুতুং কৰি দহ হাজাৰ টকা সোমাই যাব ঠিক আছে আৰু এই দহ হাজাৰ টকা যোনে ভালকৈ ব্যৱহাৰ কৰিব তেওঁলোকক আমি আৰু পঁচিছ হাজাৰ টকা দিম এইটো মই আজি আপোনালোকক কৈ গৈছো শ্ৰদ্ধা ৰাইজ দেশত শান্তি আহিছে বিজনেছ হৈছে ৰাতিলৈকে দোকান খোলা থাকিব পাৰে মাটি বাৰীৰ পট্টা পাইছে মাটিৰ মূল্য বাঢ়িছে লামডিঙত মিছন বসুন্ধৰা থ্ৰী মই ভাল কৰি চাই দিম যাতে লামডিঙৰ যোন যোন মানুহে মাটিৰ পট্টা পোৱা নাই তেওঁলোকক আমি অন্তত অসম চৰকাৰৰ মাটিখিনিৰ পট্টা আমি দিব পাৰোঁ আৰু ৰেলৰ লগত যিটো সমস্যা আছে মই শিৱ মিশ্ৰৰ লগত পাতি থাকোঁ ৰেল নতুনকৈ যেতিয়া গভমেণ্ট আহিব আমি চেণ্ট্ৰেল গভমেণ্টৰ লগত আকৌ এবাৰ ডেফিনেটলি আমি টেকআপ কৰিম যাতে মানুহৰ হাৰাশাস্তি নহয় শ্ৰদ্ধা ৰাইজ লাম্ডিঙৰ হস্পিটেলো হৈছে ইলেকশ্যনৰ পিছত মই একদিন হস্পিটেলতো আহিম আৰু ষ্টেডিয়ামৰো কাম চলি আছে লাম্ডিঙৰ ডেভেলপমেণ্টৰ কাৰণে মই সদায় আছো আৰু লাম্ডিঙৰ ডেভেলপমেণ্টৰ কাৰণে আমি আপোনালোকৰ লগত একেলগে সদায় কাম কৰিম শ্ৰদ্ধাৰ ৰাইজ সকলোৱে ঊনৈছ তাৰিখে পেহেলে ভোটদান বাদ মে জলফাল ঠিকে কোনেও নেগলেক্ট নকৰিব মোদীজীক মোদীজী জিকিব কিন্তু জিকিলে নহ'ব সকলোৰে আশীৰ্বাদ লাগিব আৰু ভোট মানে আশীৰ্বাদ আৰু সেইকাৰণে সকলোৱে ৰাতিপুৱা লাইন কৰিব বতৰ কি হয় মই নাজানো ৰ'দো হ'ব পাৰে বৰষুণো হ'ব পাৰে মেঘু হ'ব পাৰে যি হ'ব হ'ব বতৰে বতৰৰ কাম কৰিব আমি আমাৰ কাম কৰো লামডিঙত যাতে নাইণ্টি পাৰ্চেণ্ট এবভ ভোট কাষ্ট হয় তাৰ কাৰণে মই আপোনালোকক আজি দায়িত্ব দিছোঁ যাৰ যাৰ ল'ৰা ছোৱালী বাহিৰত আছে গুৱাহাটীত আছে কলিকতাত আছে আপোনালোকে মাতি আনিব যাতে আমি লামিঙত মেক্সিমাম আমি ভোট দিব পাৰো ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টিল ভাল হয়েছে ভারত মাতা কে নরেন্দ্র মোদী নরেন্দ্র মোদী বিজেপি বিজেপি বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাত বিহু ল মাইক তো লবাব এয়া লামডিঙৰ পৰা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ অভিযান আজি চাৰিখনকৈ প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব লামডিং বৰপুখুৰী ৰঙাপাৰা তেজপুৰ কামাখ্যাপ্ৰসাদ তাছা আৰু ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এক এপ্ৰিলৰ পৰা নিৰ্বিচ্ছিন্নভাৱে প্ৰচাৰ অভিযানত নামিছে মুখ্যমন্ত্ৰীগৰাকী অহা ঊনৈছ এপ্ৰিল প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ উজনি অসমৰ পাঁচটা সমষ্টিক্ৰমে যোৰহাট কাজিৰঙা ডিব্ৰুগড় লখিমপুৰ আৰু শোণিতপুৰ এই পাঁচটা সমষ্টিত হ'ব ভোটযুদ্ধ বিজেপিৰ প্ৰাৰ্থীৰ হৈ এনেদৰে জোৰদাৰ প্ৰচাৰ অভিযানত নামিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা প্ৰতিশ্ৰুতিৰ মেটমৰা সম্ভাৰ লৈ জনসভা সম্বোধন কৰি মোদীৰ আশীৰ্বাদৰ বাবে ৰাইজৰ ভোট বিচাৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা ব্ৰেকিং নিউজ আব্দুল ৰছিদ মণ্ডলক হত্যাৰ ভাবুকি ফোনযোগে ভাবুকি আব্দুল ৰছিদ মণ্ডলক নিশা এঘাৰমান বজাত এটা নম্বৰৰ পৰা আহিছিল ফোন নম্বৰটো আমি জনাইছোঁ এইখিনি মুহূৰ্তত নাইন ওৱান জিৰ' ওৱান ছেভেন ছিক্স ছেভেন ছিক্স জিৰ' নাইন এই নম্বৰৰ পৰা ফোন আহিছিল বিধায়কগৰাকীলৈ কিয় বিৰোধিতা বিরোধিতা বুলি সুধিছিল ফোনত বাংলা ভাষাত জয়পুরের পৰা ফোন করা অজ্ঞাত লোকজনে ঘটনা সন্দর্ভত আরক্ষী প্রশাসনকে অবগত করেছে আব্দুল রশিদ মন্ডলে ফোনত দুই তিনজন মানুষের মাত শুনেছিল আব্দুল রশিদে ফোনত ভাবুকি দিয়া লোকজন ৰকিবুলৰ সমর্থক বুলি দাবি আব্দুল রশিদর এই বিস্ফোরক অভিযোগ সন্দৰ্ভত কি কলে বিধায়কগুলো আগবহায় সুভাষ্য পিছত মানে ধর রাতে ঘর আইসো মিটিংয় সন্ধ্যার ভাবতে শেষ হয়ে গেছে রাতে এগারোটাম বজাত এগারোটাম একটা নাম্বারের পর মোল ফোন আহিল নাইন ওয়ান জিরো ওয়ান সেভেন সিক্স সেভেন সিক্স জিরো নাইন যে মই রক কে অফোজ করে আসে মানে রকি বলে কে অফোজ করে আসলে ভাবো কি আর কি করে মনে কর তুমি করে খুবই আসা যে মানে জয়পুরেরপরা কই আছো চাই লম বঙালী ভাষাতে কৈছে বঙালী ভাষাটা কৈছে যে চাই লব আপনি বিৰোধ বিরোধিতা কৰি আছে লগে মই ফোন কাটি দি রাতে হিটা মানে যেতে লিখিছি মোস্ট মোট মোবাইলে চাবিম সাড়ে এগারটা এইটো ফোন কাটি দিয়ে লগে মই এই কমপ্লেইন লোক ও সি লো লিখি পেলাই তার কপি ডিসি আরও এস পিক দিলো হাটসঅ্যাপ কপি কপিটো দিলো ও টেলিফোন কৰি জানালো কথাটো এস পিকেও জানালো আর ডিসিকেও জানালো এই তো অনুমানত কথা নক ভাল অনুমানত কথা নাই ভাল যে নিশ্চয়ক এজন ভাল কংগ্রেসী লড়া হব বা রকিবুল হুসেন সাংঘাতিক অনুগামী এজন হব রকিবুল হুসেন ডাঙরিয়া যে প্রার্থিত্ব বিরোধ করেছিল তেওঁলোকে ভাবি লৈছে যে মই এতিয়াও ৰকিব হুছেইনক অপোজ কৰি আছোঁ এতিয়াতো অপোজ কৰাৰ প্ৰশ্নই নাই কাৰণ এইটো আছিল মই অপোজ কৰিছিলোঁ যেতিয়া কেণ্ডিডেট চিলেকশ্যন নোহোৱালৈকে কেণ্ডিডেট চিলেকশ্যন হোৱাৰ পিছত অপোজ কৰা নাই কেণ্ডিডেট চিলেকশ্যন হোৱাৰ পিছত মই অপোজ কৰা নাই মোক নিৰ্বাচনী প্ৰচাৰত তেওঁ ৰাখা নাই মই যোৱা নাই প্ৰাৰ্থীয়ে যেতিয়া নিৰ্বাচনী প্ৰচাৰত মোক নিবিচাৰিব আনকি ক'তো মোৰ পষ্টাৰ বেনাৰত মোৰ নাম নাথাকিব মিটিঙত মাইকিঙত মোৰ নাম নক'ব মোৰ সমষ্টিৰ ভিতৰতে হওক বা মোৰ সমষ্টিৰ বাহিৰত ধুবুৰী লোকসভাৰ বিভিন্ন ঠাইত যেতিয়া পোষ্টাৰ বেনাৰত মোৰ নাম নাথাকিব মাইকিঙত মোৰ নাম নাথাকিব আন কিয় প্ৰাৰ্থীৰ যিটো হেৰি ভ্ৰমণসূচীত বেলেগ বেলেগ বিধায়কে কফি পাব মোলৈ কোনো কফি মাৰ্ক কৰা নহয় বা পঠিওৱা নহয় গতিকে তেনেকুৱা আনৱান্তেড ঠাইত মই যাব নোৱাৰোঁ যাৰ কাৰণে নেতৃত্বক জনাই পেলাই মই গুৱাহাটী লোকসভা ঘূৰি আছোঁ আমাৰ নিচিনা মানুহক আমি আৰু হেৰি সৰু সুৰা এটা বিধায়কে তেখেত ইমান ডাঙৰ লিডাৰিছে মই বিচাৰিছে মই কৰি দিব পাৰো যে লাষ্টত চ' আই ৰিকুৱেষ্ট ইউ কাইণ্ডলি টু ৰেজিষ্টাৰ মাই কমপ্লেইন এপ্ৰোপ্ৰিয়েট একচন এছ পাৰ লছ ফৰ প্ৰটেকশ্যন অফ মাই লাইফ এয়া আব্দুল আব্দুল ৰছিদ মণ্ডল এইগৰাকী বিধায়কক হত্যাৰ ভাবুকি আহিছে আৰু যাক লৈ এতিয়া ৰাজ্যৰ ৰাজনীতিত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ সৈতে সংযুক্ত হৈছোঁ হীৰক প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰা নাই কিয় অংশগ্ৰহণ কৰা নাই সেয়াও তেওঁ স্পষ্টকৈ বাৰে বাৰে কৈ আহিছে যে ৰকিবুল হুছেনে বিচৰা নাই যাৰ বাবে তেওঁ ধুবুৰীৰ প্ৰাৰ্থীগৰাকীৰ লগত প্ৰচাৰ অভিযানত নমা নাই তেনেকুৱা এটা বিতৰ্ক চলি থকাৰ মাজতে কোনো অজ্ঞাত লোকে অজ্ঞাত ফোন নম্বৰৰ পৰা জয়পুৰৰ পৰা ফোন কৰি হত্যাৰ ভাবুকি দিয়াৰ এই অভিযোগ উখাপন হৈছে এতিয়া কেনেদৰে লৈছে আৰক্ষীয়ে এই গোচৰ বিধায়কগৰাকীৰ চাওক যিহেতু ৰকিবুল হুছেইনৰ লগত প্ৰচাৰৰ বাবে যিহেতু নমা দেখিবলৈ পোৱা যোৱা নাই আব্দুল ৰছিদ মণ্ডলক আৰু আব্দুল ৰছিদ মণ্ডলে যিহেতু বহুবাৰ হাইকামাণ্ডক জনাইছিল যে যদি তেওঁ নিজ সমষ্টিত তেওঁ যদি প্ৰচাৰৰ বাবে নামিব নালাগে তেন্তে অন্য সমষ্টিত দিব বুলি কৈ দিয়াৰ কথা অনুৰোধ জনাইছিল আৰু সেইসমূহে তেওঁ গুৱাহাটীত যিহেতু লোকসভা সমষ্টিত প্ৰচাৰৰ বাবে দায়িত্ব দিয়া হৈছিল আৰু তাৰে পিছৰ পৰা দেখিব পোৱা গৈছে যে ৰকিবুল হুছেইনক যিহেতু প্ৰচাৰ নমনা ৰকিব হুছেনে নিজেও তেওঁ প্ৰচাৰক প্ৰচাৰৰ বাবে আহিবলৈ ইতিমধ্যেই অনুৰোধ জনোৱা নাই আৰু তাৰপিছত যিহেতু কালি এঘাৰ বজাত এটা ফোন কল আহিছিল আৰু ফোন কলত কোৱা হৈছিল যে আপুনি কিয় ৰকিবুল হোচনক সমৰ্থন কৰা নাই বা কিয় আপুনি ৰকিবুল হোচনৰ লগত যোৱা নাই এনেধৰণৰ বিভিন্ন কথা কৈছিল আৰু তাত তেওঁৰ হত্যা ভাবুকি দিয়া হৈছিল বুলি এটা কথা স্পষ্টকৈ তেওঁ প্ৰকাশ কৰিছে আৰু যিটো ফোন নম্বৰৰ পৰা আচলতে ফোন কল আহিছিল সেইটো সেই ফোন নম্বৰটো ক'ৰ পৰা কৈছিলে তেওঁ সোধাত তেওঁৰ আব্দুল ৰছিদ মণ্ডলে সোধাত তেওঁ কৈছিল যে জয়পুৰৰ পৰা কৈছিল আৰু বাংলা ভাষাত সেই ফোন কলটো ফোন কলটো বাংলা ভাষাত কৈছিল আৰু তাৰে তেওঁ যিটো ফোন কল আহিছিলে সেই ফোন কলটো দুজনৰ পৰা তিনিজন লোক আছিল বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে যিহেতু আব্দুল ৰছিদ মণ্ডলেই গোৱালপাৰা যি থানা আছে গোৱালপাৰা থানাত অভিযোগ যোগে বা যি এই গোচৰ ৰুজু কৰিছে আৰু তাৰ সমান্তৰালকৈ এখন লেটাৰ বা এখন পত্ৰ প্ৰেৰণ কৰিছে ডি চি এছ পিলৈ পত্ৰ প্ৰেৰণ কৰিছে আৰু লগতে তেওঁৰ নিৰাপত্তাৰ ক্ষেত্ৰত যিহেতু তেওঁ নিৰাপত্তা ভাবুকি সৃষ্টি হৈছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু দেখিবলৈ পাব যে যিসমূহ ৰকিবুল হোচনৰ প্ৰাৰ্থিত্বৰ কথা আছিলে যে ধুবিত প্ৰাৰ্থীৰ বিৰোধিতা কৰিছিল ৰকিবুল হোচনৰ বহু বিধায়কে আৰু তাৰে ভিতৰত বিধায়ক অন্যতম এজন বিধায়ক আছিল আব্দুল ৰচীন মণ্ডল আৰু আব্দুল ৰচীন মণ্ডলে পূৰ্বেই পূৰ্বেহে কিন্তু বিৰোধিতা কৰিছিল কিন্তু তাৰপিছত যিসমূহ ৰকিবল হোচেনক প্ৰাৰ্থিত্ব দিয়া হৈছিলে তাৰ পিছৰ পৰা কিন্তু বিৰোধিতা কৰা দেখিবলৈ পোৱা যোৱা নাছিলে আৰু সেই কথা তেওঁ স্পষ্টকৈ সকলোবোৰ প্ৰকাশ কৰিছে কিন্তু ৰকিবুল হুছেনৰ যিবোৰ নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰা নাই আৰু তাৰ সময়তকৈ চাব যায় তেওঁ যিবোৰ নিৰ্বাচনী কাম কাম কাজ পশ্চিম গোৱালপাৰা সমষ্টিৰ নম্বৰ নিৰ্বাচনী যি কাম কাজ সেই কাম কাজ কিন্তু জলেশ্বৰৰ বিধায়কক দিয়া হৈছে আৰু তাৰ বাবেও তেওঁ ক্ষোভ প্ৰকাশ কৰিছে আৰু সেইবাবে তেওঁ তেওঁ যিহেতু এই যি প্ৰচাৰ অভিযানৰ এই মুহূৰ্তলৈকে নমা নাই আৰু তেওঁ ৰকিবুল হুছেনেও এবাৰো তেওঁক পোৱা নাই যে তেওঁ ফোন তেওঁক যিহেতু প্ৰচাৰ প্ৰচাৰ কৰিব লাগে এনেধৰণৰ কোনো ধৰণৰ আহ্বান জনোৱা নাই বা অনুৰোধ জনোৱা দেখিবলৈ পোৱা নাই বুলি তেওঁ বা সেই কথা স্পষ্টকৈ প্ৰকাশ কৰিছে কিন্তু যিটো ফোন কল আহিছিলে

চাওক যিহেতু যিটো ফোন কল আহিছিলে বাংলা ভাষাত আহিছে বুলি মই এই মুহূৰ্তত মই জানিব পৰা গৈছে আৰু কৈছোঁ যে সেই ফোন কলটো ফোন কলটো যিটো আহিছিলে জয়পুৰৰ পৰা আহিছে বুলি কৈছিলে ৰাজস্থানৰ জয়পুৰৰ পৰা আহিছে বুলি আৰক্ষীয়ে ইতিমধ্যে সম্ভেদ লাভ কৰিছে আৰু তাৰে ভিত্তিত আচলতে সেই ব্যক্তিজন কোন হয় আৰু তাৰ ইতিমধ্যে যিহেতু তেওঁলোকৰ গোচৰ ৰুজু হোৱাৰ পিছতে তদন্ত আৰম্ভ আৰম্ভ হৈছে কিন্তু যিটো ফোন কল আৰক্ষীয়ে পিছত কল কৰিলে কল কৰোঁতে কিন্তু ইতিমধ্যে ছুইচ অফ পোৱা গৈছে তাৰ বাবেই ফোন কলটো এইটো অৱস্থিতি জানিব পৰা হোৱা নাই কিন্তু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু তদন্ত পিছত সকলো গম পোৱা যাব আৰু এই ক্ষেত্ৰত ক'ব বিচাৰিম যে যিসমূহত তেওঁ ফোন ৰাজস্থানৰ পৰা ৰাজস্থানৰ জয়পুৰৰ পৰা কোৱা বুলি কৈছে বাংলা ভাষাত কৈছিলে আচলতে জয়পুৰৰ ক'ৰবাৰ লোক এজনে কোৱা বুলি কৈছিলে আৰু তাত যিসময়ত সেই ফোন কলটো আহিছিল তাৰে তিনিজনৰ পৰা চাৰিজন লোক আছিল বুলি কৈছিলে আৰু সেই লোককেইজন কোন আছিলে সেই বিষয়েও তেওঁ ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিলে আৰু পিছফালৰ পৰা যিহেতু ফোন কল ফোন কলটো অহাৰ সময়ত যিজন বাংলা ভাষাত কথা পাতিছিলে তাৰ পিছ পিছফালে দুজনৰ পৰা তিনিজন লোকেই কথা কথা পাতি আছিল বুলি কৈছিলে তেওঁলোকেও একেই বাংলা ভাষাতে কথা পাতিছিল বুলি কৈছিলে আচলতে এইকেইজন লোকো কোন হয় আৰু ইয়াৰ লগত কি জড়িত হৈ আছে আচলতে ৰকী ভুলে প্ৰচাৰ অভিযানৰ নমা ন ৰকীল হোচনে প্ৰচাৰ অভিযান ননমাৰ বাবে বাবে তেওঁ ভাবুকি প্ৰদান কৰিছে নেকি এনেধৰণৰ বিভিন্ন অভিযোগ উখাপন হৈছে আৰক্ষীয়ে এই মুহূৰ্তত যিহেতু গোচৰ ৰুজু কৰিছে গোৱালপাৰাৰ অচিলে যিহেতু তেওঁ গোচৰ ৰুজু কৰিছে আৰু কালি নিশা এঘাৰ বজাত মই ক'ব বিচাৰিম যে এঘাৰ বজাত এই ফোন কলটো আহিছিলে যিসময়ত তেওঁ নি সমষ্টিৰ পৰা গুৱাহাটীত উপস্থিত হৈছিল আৰু গুৱাহাটী উপস্থিত হোৱাৰ পিছতে তেওঁ যি চৰকাৰী আৱাগৃহ আছে সেই আৱাগৃহত থকাৰ সময়ত এই ফোন কলটো আহিছিল আৰু সেই ফোন কলটো অহাৰ পিছতে এতিয়া গোটেই ৰাজনীতিত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছে আৰু তেওঁ ক'ব বিচাৰিছে যে এক প্ৰকাৰ হত্যাৰ ভাবুকি দিয়াৰ

দৃষ্টি ৰাখিব হিৰক আপুনি বিষয়টোত আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম চৰম নিৰাপত্তাহীনতাত ভুগি আৰক্ষীৰ কাষ চাপিছে আৰু স্পষ্টকৈ এই অভিযোগ উখাপন কৰিছে যে ৰকিবুল হুছেইনৰ প্ৰচাৰ অভিযানত কিয় অংশগ্ৰহণ কৰা নাই বা ৰকিবুল হুছেইনক কিয় সমৰ্থন কৰা নাই বুলি ফোন কলৰ জৰিয়তে প্ৰশ্ন কৰা হৈছিল আৰু একে সময়তে হত্যাৰ ভাবুকি দিয়া বুলি অভিযোগ উখাপন কৰিছে এফ আই আৰত উল্লেখ কৰিছে বিধায়কগৰাকীয়ে দুপৰীয়া সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল